ভূপেন বৰাৰ যিটো ঘৰত চৰকাৰে চকু দিছে সেই ঘৰটো ভিডিঅ' আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাম। এইটো ঘৰতেই এতিয়া চৰকাৰে চকু দিছে, হয়তো এইটো ঘৰত শীঘ্ৰেই চৰকাৰৰ বুলডোজাৰ চলিব পাৰে। আমি সেই মুহূৰ্তত ঘৰটো দেখুৱাইছোঁ। এইটোৱে ভূপেন বৰাৰ গুৱাহাটীত থকা বাসগৃহ। গুৱাহাটীৰ ঘোঁৰামৰাত আছে এটা বিয়াগুম অট্টালিকা ভূপেন বৰাৰ। এই অট্টালিকাটো নিৰ্মাণ কৰোঁতে প্ৰয়োজনীয় নথি পত্ৰ আছিল নে নাছিল তাক লৈ প্ৰশ্ন কৰিছে, আৰু যদি নাছিল জি এম চিয়ে ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰিব বুলি ঘোষণা কৰিছে। ভূপেন বৰাই আক্ৰমণ লক্ষ্য কৰি লৈছিল বিজেপিৰ নতুন কাৰ্যালয়টো, কংগ্ৰেছ চৰকাৰ আহিলে কাৰ্যালয় ভাঙি দিম বুলি কৈছিল। ইয়াৰ পিছতেই ভূপেন বৰা বাসগৃহ এতিয়া চৰকাৰে চকু দিছে। আমি পোনে পোনে এই মুহূৰ্তত ঘোঁৰামৰালৈ যাবলৈ চেষ্টা কৰিছোঁ। আমাৰ চিফ অফ ব্যুৰো হাছিনো তাত উপস্থিত আছে। আপুনি বাসগৃহ সন্মুখত আছে? চাওক ঋতুস্মিন, আপুনি উল্লেখ কৰিছে যে এই মুহূৰ্তত মই ঘোঁৰামৰা চাৰিআলিস্থিত নিৰিবিলি পথৰ সেই দুই নম্বৰ হাউচ নম্বৰ দুই সেই ঘৰটোৰ সন্মুখত উপস্থিত হৈছোঁ আৰু দেখুৱাব বিচাৰিছোঁ এই ঘৰটো, যিটো ঘৰৰ ওপৰত এতিয়া চকু পৰিছে চৰকাৰৰ, চকু পৰিছে গুৱাহাটী পৌৰ নিগমৰ। এই মুহূৰ্তত মই সহযোগী কেমেৰা পাৰ্চনক লৈ নিতুল আছে, দেখুৱাব বিচাৰিছোঁ। এয়াই হৈছে মৌচুমী হাউচ, মৌচুমীজ হাউচ নাম্বাৰ টু জি এম চি। আৰু এই বিশাল যিটো অট্টালিকা আছে ঘোঁৰামৰা চাৰিআলিস্থিত নিৰিবিলি পথৰ, এই ঘৰটোৰ ওপৰত এতিয়া চকু পৰিছে চৰকাৰৰ। কাৰণ ভূপেন বৰাই বিগত সময় কেইটামান ঘণ্টাৰ ভিতৰত যদি চোৱা যায়, বিজেপিৰ যি পঞ্চতাৰকা হোটেল সদৃশ যি কাৰ্যালয়, সেই কাৰ্যালয় নিৰ্মাণৰ পিছতে ভূপেন বৰা যথেষ্ট সৰব হৈ পৰিছিল। যদি কংগ্ৰেছৰ চৰকাৰ আহে সেই কাৰ্যালয়টো ভাঙি পেলোৱা হ'ব আৰু জল গৱেষণা কেন্দ্ৰ তাত স্থাপন কৰা হ'ব বুলি ভূপেন বৰাই বাৰম্বাৰ সংবাদ মাধ্যমৰ আগত হুংকাৰ প্ৰদান কৰি আহিছে। আৰু তেনে মুহূৰ্ততে চৰকাৰ কিমান আগ্ৰাসী হৈছে, কিমান আক্ৰমণাত্মক হৈছে, সেয়া আজিৰ দিনটোৰ কাম কাজক চালেই অনুমান কৰিব পৰা যায় যে জি এম চিৰ ফালৰ পৰা যি এখন জাননী জাৰি কৰা হৈছে, কোৱা হৈছে যে এন অ' চি লাগে, ন' অবজেকশ্যন ইয়াৰ চাৰ্টিফিকেটৰ প্ৰয়োজন হৈছে জি এম চিক, ইয়াৰ সমান্তৰালভাৱে এপ্ৰুভেল প্লানো লাগে জি এম চিৰ কৰ্তৃপক্ষক। অৰ্থাৎ এই ভূপেন বৰাই ঘৰটো অবৈধভাৱে নিৰ্মাণ কৰিছিল নেকি তাক লৈ প্ৰশ্ন উত্থাপন কৰা হৈছে। আৰু ভূপেন বৰাৰ এই ঘৰটো যদি চোৱা যায় মৌচুমী হাউচ, অৰ্থাৎ তেখেতৰ চিকিৎসক পত্নী মৌচুমী বৰাৰ নামত এই ঘৰটো আছে। আৰু এই ঘৰটো দেখুৱাইছোঁ সহযোগী নিতুলে, দেখুৱাইছে বিশাল অট্টালিকা। এই অট্টালিকাটোৰ ওপৰতে এতিয়া চকু পৰিছে চৰকাৰৰ, চকু পৰিছে জি এম চি কৰ্তৃপক্ষৰ। ভূপেন বৰাই যিমানেই চৰকাৰৰ বিৰুদ্ধে হুংকাৰ দিছে সিমানেই কিন্তু চৰকাৰ অধিক আক্ৰমণাত্মক হৈ পৰিছে। এইবাৰ ভূপেন বৰাৰ সা সম্পত্তিৰ ওপৰত চকু পৰিছে, কিয়নো ইয়াৰ পূৰ্বে যদি চোৱা যায় পীযুষ হাজৰিকা বা বিজেপিৰ প্ৰতিগৰাকী মন্ত্ৰী বিধায়কে কিন্তু ভূপেন বৰাক যথেষ্ট আক্ৰমণৰ লক্ষ্য কৰি লৈছিল। আৰু যথেষ্ট আক্ৰমণৰ লক্ষ্য কৰি লৈ ভূপেন বৰাৰ সা সম্পত্তিৰ কথাও কৈছিল যে বিজেপিৰ কাৰ্যালয়ত যিমান ধন খৰচ হৈছে তাতকৈ অধিক পৰিমাণৰ সম্পত্তি কিন্তু ভূপেন বৰাৰ আছে বুলি উল্লেখ কৰিছিল। আৰু দেখুৱাইছোঁ এই ঘৰটো, বিশাল যি অট্টালিকাটো দেখিছে ঘোঁৰামৰা চাৰিআলিস্থিত, এয়া হৈছে নিৰিবিলি পথ। সহযোগী নিতুলে ঘৰৰ সন্মুখভাগৰ পথটো দেখুৱাব, এই পথটো। আৰু এই পথটোৰ নিৰিবিলি পথস্থিত এই হাউচ নাম্বাৰটো, এই ঘৰটো মৌচুমীজ হাউচ, এই হাউচৰ ওপৰত, এই ঘৰটোৰ বিল্ডিংটোৰ ওপৰত এতিয়া চকু পৰিছে চৰকাৰ, জি এম চি কৰ্তৃপক্ষৰ। আৰু ভূপেন বৰাৰ পৰা এই ঘৰটোৰ গৰাকীৰ পৰা উত্তৰ বিচৰা হৈছে। তিনিদিনৰ ভিতৰত কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰা হৈছে। যদি হয়তো যদি কাৰণ দৰ্শাব নোৱাৰে তেন্তে হয়তো অচিৰেই উচ্ছেদ চলাব পাৰে চৰকাৰ, পৌৰ নিগমে গুৱাহাটী মহানগৰী ঘোঁৰামৰাস্থিত নিৰিবিলি পথৰ এই ঘৰটোত। আৰু স্বাভাৱিকতে ভূপেন বৰাই, মই পুনৰ কৈছোঁ, যেনেধৰণে চৰকাৰৰ বিৰুদ্ধে বিজেপিৰ নিৰ্মিত কাৰ্যালয়টোৰ বিৰুদ্ধে হুংকাৰ প্ৰদান কৰিছিল, আৰু তেনে মুহূৰ্ততে দেখিবলৈ পোৱা গৈছে ভূপেন বৰাৰ এতিয়া ঘৰক লৈও সৰব হৈ পৰিছে চৰকাৰ। আৰু তেখেতৰ ঘৰো অবৈধভাৱে নিৰ্মাণ কৰা হৈছিল নেকি তাক লৈ প্ৰশ্ন উত্থাপন কৰা হৈছে। দেখুৱাইছোঁ এয়া হৈছে হাউচ নাম্বাৰ টু, আৰু এই বিশাল অট্টালিকাটোৰ ওপৰত এতিয়া চকু পৰিছে চৰকাৰৰ। যিকোনো মুহূৰ্তত হয়তো এই ঘৰটোত বা এই বিল্ডিংটোৰ ওপৰতো বুলডজাৰ চলিব পাৰে চৰকাৰী বুলডজাৰ। কাৰণ অবৈধভাৱে নিৰ্মাণ কৰা বহু অট্টালিকাৰ ওপৰত চৰকাৰে, বহু যি চৰকাৰী ভূমিত বেদখলকাৰীৰ ওপৰত চৰকাৰে উচ্ছেদ চলাইছে, তেনে মুহূৰ্তত এইবাৰ ভূপেন বৰাৰ পাল পৰিছে। কাৰণ ভূপেন বৰাই বিজেপিৰ কাৰ্যালয় ভাঙি দিম বুলি হুংকাৰ প্ৰদান কৰিছিল। যদি কংগ্ৰেছৰ চৰকাৰ আহে বিজেপিৰ কাৰ্যালয় ভাঙি দিয়া হ'ব, চৰকাৰী মাটিত বিজেপিৰ কাৰ্যালয় স্থাপন কৰা হৈছে, তাতে জল গৱেষণা কেন্দ্ৰ স্থাপন কৰা হ'ব বুলি ভূপেন বৰাই সংবাদ মাধ্যমৰ আগত সদৰি কৰিছিল। আৰু তেনে মুহূৰ্তত
এইবাৰ চৰকাৰ অধিক আক্ৰমণাত্মক হৈ পৰিছে ভূপেন বৰাৰ বিৰুদ্ধে আৰু দেখুৱাইছো এয়া হৈছে হাউচ নাম্বাৰ 2 তেখেতৰ পত্নী চিকিৎসক পত্নী মৌসুমী বৰাৰ নামত এই ঘৰটো আছে এই ঘৰটোৰ ওপৰত এতিয়া চকু পৰিছে প্ৰশাসনৰ হয়তো যদি 3 দিনৰ ভিতৰত ইয়াৰ সঠিক উত্তৰ বিচৰা হৈছে আৰু যদি সঠিক উত্তৰ দিব নোৱাৰে তেন্তে হয়তো উচ্ছেদ চলাব পাৰে চৰকাৰে উচ্ছেদ চলাব পাৰে জিএমচি কৰ্তৃপক্ষ ঋতুস্মিন হয় এই মুহূৰ্তত এটা কিন্তু বিশাল অট্টালিকা হাসিনৰ এটা বিশাল অট্টালিকা কিন্তু এটো আমি যেটো অট্টালিকা দেখুৱাইছো বিশাল অট্টালিকা দ্বিতীয়তে এটা সরকারের বিরুদ্ধে কোনোবাই মাত মাতিলে কেনে ব্যবস্থা গ্রহণ করা হব পারে সেই ধরনের একটা মেসেজও যেন দিয়ার চেষ্টা চলোৱা হৈছে চক মই কৈছোঁ যে চৰকাৰখন কিমান আক্ৰমণাত্মক হৈ পৰিছে বিৰোধী হততে অভিযোগ উত্থাপন কৰি আহে যে বিৰোধীৰ কণ্ঠ ৰুদ্ধ কৰিবৰ কাৰণে চেষ্টা কৰা হৈছে এইখন চৰকাৰৰ আমূলত এইখন চৰকাৰৰ শাসনকালত আচলতে বিৰোধীৰ মুখ মেলিব নোৱাৰা এক পৰিস্থিতিৰ সৃষ্টি হৈছে মুখ বন্ধ কৰিব বিচৰা হৈছে যদি কোনোবাই ছ'চিয়েল মিডিয়াতো মাত মাতে তেন্তে তেওঁৰ বিৰুদ্ধে সাংঘাতিক ধাৰা লগাই পেলাই তেওঁক গ্ৰেপ্তাৰ কৰা হয় জেললৈ প্ৰেৰণ কৰা হয় তেওঁৰ বিৰুদ্ধে দ্ৰেষদুহিতাৰ গোচৰ ৰুজু কৰা হয় তেনে মুহূৰ্তত যদি চোৱা যায় প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ দায়িত্ব গ্ৰহণ কৰাৰ পিছতে কিন্তু ভূপেন বৰাই যথেষ্ট আক্ৰমণাত্মক হৈ পৰিছিল চৰকাৰখনৰ বিৰুদ্ধে বিশেষকৈ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ কেতবোৰ কাম কাজক লৈ কিন্তু ভূপেন বৰা যথেষ্ট সৰপ হৈ পৰিছিল শেষতীয়াকৈ বিজেপিৰ যদি চোৱা যায় বিজেপিৰ প্ৰতিখন জিলাৰ সভাপতি প্ৰতিটো মৰ্চাৰ সভাপতিক কিন্তু একোখনকৈ বিলাসী বাসন উপহাৰ দিয়া হৈছে তেনে মুহূৰ্তত বিজেপিৰ ফালে যি ৰাজ্যিক কাৰ্যালয় উত্তৰ পূবৰ কাৰ্যালয় তেনেধৰণে পঞ্চতাৰকাযুক্ত হোটেলৰ সদৃশ তেনেধৰণে কাৰ্যালয় নিৰ্মাণ কৰা হৈছে যাক লৈ স্বাভাৱিকতে ৰাজ্যত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে তেনে মুহূৰ্তত প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে বিজেপিৰ কাৰ্যালয় বা বিজেপিৰ এনে বিলাসিতাৰ বিৰুদ্ধে তেখেতে আক্ৰমণাত্মক হৈ পৰিছিল আৰু আক্ৰমণাত্মক হৈ পৰাৰ পিছত যদি এই প্ৰশ্ন উত্থাপন হৈছে যদি এই ঘৰটো অবৈধভাৱে নিৰ্মাণ কৰা হৈছিল বছৰ বছৰ ধৰি যুগ যুগ ধৰি আচলতে এই ঘৰটো নিৰ্মাণ কৰা হৈ গৈছে সেই আগমুহূৰ্তত কিন্তু ইয়াত প্ৰশাসনে জি এম চিয়ে কিন্তু নটিচ জাৰি কৰিব লাগিছিল কেনেধৰণে অবৈধভাৱে এই ঘৰটো নিৰ্মাণ কৰিলে তাক লৈ প্ৰশ্ন উত্থাপন কৰিব লাগিছিল তেনেধৰণে প্ৰশ্ন উত্থাপন কৰা পৰিলক্ষিত নহ'ল যেতিয়াই ভূপেন বৰাই বিজেপিৰ কাৰ্যালয় ভাঙি দিম বা বিজেপিৰ কাৰ্যালয়ৰ বিৰুদ্ধে সৰপ হৈ পৰিল তেতিয়াই কিন্তু চৰকাৰখন অধিক আগ্ৰাসী হৈ পৰিল জি এম চিৰ হতুৱাই বা জি এম চিৰ ফালৰ পৰা এনেধৰণৰ জাননী জাৰি কৰিলে যাক লৈ স্বাভাৱিকতে ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ভূপেন বৰাও যথেষ্ট সৰপ হৈ পৰিছে যে তেখেতৰ পৰিবাৰৰ নামত থকা ঘৰ তেখেতৰ পৰিয়ালৰ নামত থকা সম্পত্তিৰ ওপৰত এতিয়া চকু দিছে চৰকাৰে ভূপেন বৰাই যাতে মুখ মেলিব নোৱাৰে ভূপেন বৰাই যাতে চৰকাৰৰ বিৰুদ্ধে কথা ক'ব নোৱাৰে তাৰ কাৰণে মুখ বন্ধ কৰি ৰাখিবৰ কাৰণে এনেধৰণৰ চৰকাৰে পদক্ষেপ গ্ৰহণ কৰিছে নেকি বা এনেধৰণৰ আগ্ৰাসী ৰূপ গ্ৰহণ কৰিছে নেকি তাক লৈ কিন্তু যথেষ্ট চৰ্চা হোৱা পৰিলক্ষিত হৈছে ঋতুস্মিন হয় আপুনি সেই অট্টালিকাটো দেখুৱাওক এটা প্ৰকাণ্ড অট্টালিকা যদি আপুনি কেওপিনৰ পৰা অট্টালিকাটো দেখুৱাই থাকিব পাৰে মই পুনৰ নিতুলক লৈ মই কেউ পিনৰ পৰা অট্টালিকাটো দেখুৱাৰ কাৰণে চেষ্টা কৰি দিয়া হৈছে ঘোঁৰামৰা চাৰিআলি স্থিত পথ নিৰিবিলি পথ হাউচ নাম্বাৰ আৰু এইটোৱে সেইটো ঘৰ এইটো হৈছে ঘোঁৰামৰাত থকা নিৰিবিলি পথ ঘোঁৰামৰাৰ এই নিৰিবিলি পথেৰে যদি আপুনি সোমাই আহে তেতিয়া প্ৰথম ঘৰটো নহয় দ্বিতীয় ঘৰটো হাউচ নাম্বাৰ 2 যাৰ তেওঁ নাম দিছে মৌচুমিজ এটা প্ৰায় 3 মহলীয়া 4 মহলীয়া এটা প্ৰকাণ্ড অট্টালিকা এই অট্টালিকাটো হয়তো নিৰ্মাণ কৰোঁতে নীতি নিয়ম নামানিব পাৰে কিন্তু নটিচ প্ৰেৰণ কৰা সময়টো অতি তাৎপৰ্যপূৰ্ণ হৈ পৰিছে তেওঁ প্ৰশ্ন কৰা হৈছিল যে আপোনালোকে কোটি কোটি টকা খৰচ কৰি ইমান ডাঙৰ বিজেপিৰ কাৰ্যালয় বনাইছে অথচ মাজুলীত এখন চিকিৎসালয় আপোনালোকে দিব নোৱাৰে এটা অক্সিজেন চিলিণ্ডাৰ নাথাকে আৰু আপোনালোকে নিজৰ সভাপতি সম্পাদকক 40খনকৈ বলেৰ' গাড়ী উপহাৰ দিছে এই ধৰণৰ প্ৰশ্নবিলাক কৰাৰ পিছতেই এখন নটিচ আহিছে এই নটিচ জাৰি কৰা টাইমিংটো খুব ছিগনিফিকেণ্ট হৈ পৰিছে হয়তো বিজেপি চৰকাৰে এটা মেছেজ দিব চেষ্টা কৰিছে যে খুব বেছি মাত নামাতিব এটা লিমিটলৈকে কথা ক'ব সেই লিমিটতকৈ বেছি কথা ক'লে আমি আগ্ৰাসী ৰূপ ধাৰণ কৰিব পাৰোঁ আৰু তাৰ শেহতীয়া উদাহৰণ হৈছে ভূপেন বৰাৰ এই ঘৰটো সম্পৰ্কত জি এম চিয়ে প্ৰেৰণ কৰা নটিচ সেই বাসগৃহটো আমি দেখুৱাই আছোঁ আমি হাসিনুৰ আলমক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ